এজন অৱসৰপ্ৰাপ্ত বায়ু সৈনিকৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছে জ্যোতি বিষ্ণু ভূপেন হাজৰিকাৰ লগতে মহাপুৰুষজনাৰ। আৰু সেই ব্যক্তিজনে হৈছে খাজেগাঁৱৰ, আৰু মই বৰ্তমান উপস্থিত আছোঁ সেই খাজেগাঁৱৰ সেই ব্যক্তিজনৰ ঘৰত। মই তেখেতৰ প্ৰথমে তেখেতৰ পৰিচয়টো জানিম, আপোনাৰ নামটো? মোৰ নাম শ্ৰী হৰেন্দ্ৰ নাথ চৌধুৰী। মোৰ বয়স বৰ্তমান 77 বছৰ চলি আছে। গাঁও সাজে, জিলা কামৰূপ, অসম। মই এয়াৰফৰ্চত 1970 চনত জইন কৰিলোঁ। তাৰপিছত মই 21 বছৰ চাকৰি কৰি 1991 চনত ৰিটায়াৰমেণ্ট কৰি আহি এইবিলাক কামত মনোনিৱেশ কৰিছোঁ আৰু ঘৰতে থাকি নিজৰ পৰিয়ালক পোহপাল দিয়ে চলি আছোঁ। হয়, এই যে এই হাতৰ কাম, যিহেতুকে আপুনি 91 চনতে অৱসৰ ল'লে আৰু আপুনি যিহেতুকে এজন গাঁৱলীয়া, হাতৰ কামটো আপুনি আগতে হয়তো আপোনাৰ দেউতাৰ পৰা বা ককাৰ পৰা শিকিছিলে। কিন্তু অৱসৰৰ পিছত বহু মানুহ এনেকুৱা হয় যে তেখেত মানে বহি যায়, কিন্তু আপুনি এনেকুৱা এটা কাম কৰিছে য'ত আপোনাৰ অসমীয়া কৃষ্টি সংস্কৃতিৰ যিবিলাক বস্তু সেইবিলাক বনাইছে, মহাপুৰুষজনাৰ ফটো বাঁহেৰে বনাইছে, বিষ্ণু জ্যোতি গোপীনাথ বৰদলৈ ভূপেন হাজৰিকাৰ ফটো আপুনি বাঁহেৰে বনাইছে, এইবিলাক আপুনি ক'ৰবাত প্ৰশিক্ষণ লৈছিল নে নিজে নিজে? নাই, মই আচলতে কটাৰী ধৰিব পৰা মোটামুটি 14-15 বছৰ বয়সৰ পৰাই মই বাঁহ বেতৰ কামত আচলতে মোৰ মনোনিৱেশ কৰিছিলোঁ আৰু মোৰ একান্ত ইচ্ছা আছিল। কিন্তু মাজতে মই 67 চনত মেট্ৰিক পাছ কৰাৰ পিছতে মই এয়াৰফৰ্চত জইন কৰিলোঁ। গতিকে তেতিয়া মই আৰু এইবিলাক কাম কৰা নাছিলোঁ। কিন্তু যেতিয়া মই নিজে নিজে ৰিটায়াৰমেণ্ট 91 চনৰ পৰা ৰিটায়াৰমেণ্ট হৈ আহিলোঁ, তেতিয়া এই কামবিলাকত মই মনোনিৱেশ কৰিলোঁ। কাৰণ মই এজন অৱসৰপ্ৰাপ্ত হিচাপে মই ঘৰত বহি কি কৰিম, গতিকে টাইম পাছ তথাপি 2-1 পইচা মোৰ আহেও মোৰ ব্যৱসায়। ইয়াৰ মাজতে আপোনাক এটা কথা সুধিম, আপুনি আৰি হিচাপেও কিছু বনাইছে আৰু ব্যৱসায়ী হিচাপেও কিছু বনাইছে, ব্যৱসায়টো কেনেকুৱা চলিছে? ব্যৱসায়টো মোৰ যিটো আহি বৰ্তমান মই যিবিলাক মডেল মডেল কিছুমান বনাইছোঁ, যেনে ফটো বনালোঁ কেইখনমান, আৰু সেইবিলাককে আগৰ যিবিলাক পুৰণা বস্তু অসমৰ কুটিৰশিল্প সেইবিলাককে অলপ মডিফিকেশ্যন কৰি মই অলপ দেখাত ভাল কৰিলোঁ আৰু আপ টু ডেট কৰি এইবিলাক কেনেকৈ লাষ্টিং কৰে তাৰ কাৰণেও মই ঔষধ পাতিও সেইটো ব্যৱহাৰ কৰোঁ। গতিকে সেইকাৰণে আৰু মোৰ ব্যৱসায় কাৰণ আচলতে মানুহৰ কাৰণে ঘৰতে মোৰ চলি আছে। হয়, মোৰ কেমেৰা সহযোগী মই দেখুৱাবলৈ অনুৰোধ জনাম। তেখেতে বনাইছে বিভিন্ন আৰ্হি, যেনে পলৰ আৰ্হি, জাকৈ খালৈ আৰ্হি, মূঢ়াৰ আৰ্হি বা ঠগাখনৰ আৰ্হি, লগতে আছে চশমা ঘৰুৱা বাকচৰ আৰ্হি। তাতকৈ উল্লেখনীয় কথা যে তেখেতে বাঁহেৰে বনাইছে এযোৰ জোতা আৰ্হি হিচাপত। আৰু এই যি কাম কৰিছে তেখেতে অৱসৰ লোৱাৰ পিছৰ পৰাই এনেদৰে তেখেতে টাইমবোৰ সময়বোৰ নষ্ট নকৰি, অবাবত নষ্ট নকৰি এইদৰে বাঁহ বেতৰ কামত নিজকে মনোনিৱেশ কৰিছে, আৰ্হি হিচাপে বনাইছে। তেখেতে নিজৰে এটা প্ৰতিচ্ছবি মই কেমেৰা সহযোগীক দেখুৱাবৰ কাৰণে অনুৰোধ জনাম। সেয়া তেখেতৰ প্ৰতিচ্ছবি, তেখেতে নিজে এটা বাঁহেৰে বনাই থৈছে, লগতে বনাইছে শংকৰদেৱৰ শংকৰগুৰুৰ ফটো, ডক্টৰ ভূপেন হাজৰিকাৰ ফটো, গোপীনাথ বৰদলৈৰ ফটো, জ্যোতিপ্ৰসাদৰ ফটো, বিষ্ণু ৰাভাৰ ফটো। আৰু আৰু এনেদৰে তেখেতে অৱসৰৰ পিছত সময়খিনি অবাবত নষ্ট নকৰি এইদৰে বনাইছে। আৰু যিটো আৰ্হি বনাইছে, কৃষ্টিৰ সংস্কৃতিৰ যি আৰ্হি বনাইছে, সেই আৰ্হিৰ লগতে তেখেতে ডলা কুলা চালনি দুকুলা আদি ব্যৱহাৰ্য সামগ্ৰীসমূহ বনাই বিক্ৰী কৰি তাৰ পৰাও 2 পইচা অৰ্জন কৰে বুলি আমাৰ আগত ব্যক্ত কৰিছে।